টাই আহোম যুব পৰিষদ অসম চমুকৈ টাই পাৰ পঞ্চম পঞ্চবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশনখনি অহা 26, 27 আৰু 28 ডিচেম্বৰত মৰাণত অনুষ্ঠিত হ'ব। সংগঠনটোৰ কেন্দ্ৰীয় সমিতিৰ আহ্বানত মৰাণ মহকুমা সমিতিৰ লগতে বিভিন্ন জিলা আৰু মহকুমা সমিতিৰ উদ্যোগত আৰু মৰাণবাসী ৰাইজৰ সহযোগত মৰাণৰ সমীপৰ তিলৈনগৰ গ্ৰাম্য বজাৰ প্ৰাংগণত অনুষ্ঠিত হ'ব। অধিৱেশনৰ প্ৰস্তুতি সম্পৰ্কত অধিৱেশনস্থলীত বুধবাৰে এখন সংবাদমেলৰ আয়োজন কৰে টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিয়ে। সংবাদমেলত টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি হৰেণ ফুকন, মুখ্য উপদেষ্টা পংকজ বৰগোহাঁই, ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি ৰাণা ৰঞ্জন গগৈ, চৰাইদেউ জিলা সমিতিৰ সভাপতি বিজয় ৰাজকোঁৱৰ, মৰাণ মহকুমা সমিতিৰ সভাপতি ৰুদ্ৰসাগৰ বুঢ়াগোহাঁই, মৰাণ মহকুমা সমিতিৰ উপদেষ্টা উত্তম দিহিঙীয়া আৰু কাৰ্যকৰী সভাপতি গিৰিণ বৰগোহাঁই উপস্থিত থাকে। সংবাদমেলৰ জৰিয়তে সংগঠনটোৰ নেতৃত্বই আগন্তুক অধিৱেশনৰ প্ৰস্তুতি তথা বিভিন্ন কাৰ্যসূচীৰ সন্দৰ্ভত সাংবাদিকসকলক অৱগত কৰাৰ লগতে অধিৱেশনখনি সাফল্যমণ্ডিত কৰি তুলিবলৈ মৰাণবাসী ৰাইজৰ সহযোগিতা বিচাৰে। টাই আহোম যুৱ পৰিষদৰ সংবিধানৰ আধাৰতেই মৰাণত পঞ্চম পঞ্চবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন অনুষ্ঠিত কৰা হৈছে বুলি জানিবলৈ দি সংগঠনটোৰ কেন্দ্ৰীয় সমিতিয়ে অধিৱেশনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত হোৱা বিতৰ্কিত বিষয়ববীয়াসকলক ভাঙোনমুখী মানসিকতা পৰিত্যাগ কৰি অধিৱেশনত যোগদান কৰিবলৈ আহ্বান জনায়। যে 1995 চনৰ 16 জুলাই তাৰিখে এই মৰাণতে কেইজনমান ব্যক্তিৰ প্ৰচেষ্টাত টাই আহোম যুৱ পৰিষদ নামৰ সংগঠনটিয়ে আত্মপ্ৰকাশ কৰে। আজি আমি সম্পূৰ্ণ 25 বছৰ জন্মগ্ৰহণ কৰা 25 বছৰ পাৰ কৰিছোঁ আৰু এইবাৰ আমি টাই আহোম যুৱ পৰিষদ অসমৰ পঞ্চম পঞ্চবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশনৰ লগত সংগতি ৰাখি আমি টাই আহোম যুৱ পৰিষদ অসমৰ ৰূপালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠানটি এই পবিত্ৰ স্থানত আয়োজন কৰিছোঁ। অসমৰ বিভিন্ন জাতি জনগোষ্ঠী লোকক আমি ইয়ালৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে। আমাৰ ইতিমধ্যে ব্যাপক প্ৰস্তুতি আৰম্ভ হৈ গৈছে। অহা 26, 27 আৰু 28 ডিচেম্বৰ তাৰিখে 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এই অনুষ্ঠানটি আয়োজন কৰিবলৈ আগবাঢ়িছোঁ আৰু আমি সদৌ অসমবাসীক আপোনালোকৰ যোগেদি এই অনুষ্ঠানলৈ আমি সাদৰেৰে নিমন্ত্ৰণ আগবঢ়াইছোঁ আৰু আশা কৰি ৰাখিছোঁ আপোনালোকৰ বহল প্ৰচাৰে আমাৰ এই অনুষ্ঠানটি আয়োজনৰ ক্ষেত্ৰত এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰে। এয়া ৰূপালী জয়ন্তী বৰ্ষ আৰু ইতিমধ্যে মই নিজে আজি 25টা বছৰ এই সংগঠনৰ লগত জড়িত। সম্পাদক হিচাপে প্ৰথম মই দায়িত্ব লৈছিলোঁ জন্মগ্ৰহণ কৰাৰ দিনৰ পৰা। বহুত আহিল বহুত গ'ল, চিধা চিধি কথাটো ক'বলৈ গ'লে বহুত আহিল বহুত গ'ল আৰু বহুতে ব্যক্তি স্বাৰ্থ সিদ্ধিৰ বাবে সংগঠনকো দুভাগ তিনিভাগ কৰাৰ প্ৰচেষ্টা চলাইছিল। তেনে এটা ঘটনা ঘটিছিল আমাৰ শদিয়াত 2015-ত। তাতে প্ৰতিনিধি সভাৰ পৰা কেইজনমান যুৱক ওলাই আহিছিল, ওলাই গৈ পিনি কাজিৰঙাৰ মানে ৰিজৰ্টত তেওঁলোকে এখন কমিটি বনাইছিল। সেই কমিটিৰে কিয়দাংশই কালি পৰহি আপোনালোকক ফেচবুকত দি আছে আৰু তেখেতলোক আমাৰ ডিষ্ট্ৰিক্ট পৰ্যায়ৰ আছিল কিন্তু তেওঁলোক চেণ্ট্ৰেল পৰ্যায়ৰ নাছিল মানে। আৰু তেওঁলোকক মানে তেওঁলোকৰ ব্যক্তি স্বাৰ্থ সিদ্ধিৰ কাৰণে তেওঁলোকে এনেকুৱা কাম এনেকুৱাবোৰ কাম কৰি আছে আমি দেখি আহিছোঁ। মই নিজে যেতিয়া প্ৰতিষ্ঠাপক সম্পাদক আৰু মই ওৱান টু অল জানো ধৰক কথাবোৰ, দিলীপ গগৈ বুলি দিচাং ৰিজৰ্টৰ মালিক, তেওঁ আমাৰ সংগঠনত এতিয়ালৈকে এটা কথা নিশ্চিত যে এজন সভাপতি দুবাৰ হোৱা নাই কিন্তু দিচাং ৰিজৰ্টৰ যিজন ব্যক্তি তেখেতে এসময়ত ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট আছিল গুৱাহাটীৰ, তাৰপিছত তেখেতে কাজিৰঙাত গৈ সভাপতি হ'ল আৰু সভাপতি হৈ আছে তাহানিৰ পৰা, তেওঁ বাৰে বাৰে সভাপতি হৈ আছে আৰু ব্যক্তিগত স্বাৰ্থ ৰাজনৈতিক অভিসন্ধি আছে তেওঁলোকৰ ৰাজনৈতিক ৰাজনীতিৰ লগত তেওঁলোকৰ বিশেষকৈ কংগ্ৰেছ দলৰ লগত মিলা মিছা আছে বুলি আমি জানো। ৰাজনৈতিক চক্ৰ বুলি আমি ক'ব বিচাৰোঁ। আমি তথাপিতো আহ্বান জনাইছোঁ তেওঁলোক আহক আমাৰ মাজলৈ, আহি আমাৰ লগত যোগাযোগ কৰক। তেওঁলোকৰ কাৰণে আমি সেয়া খোলা ৰাখিছোঁ কাৰণ আমি একত্ৰিত হৈছোঁ জিলাসমূহ, ইয়াত 18খনকৈ জিলা আছে, আমি চেণ্ট্ৰেল কমিটি আছোঁ আৰু আমি ৰূপালী জয়ন্তী বৰ্ষ
পঁচিশ বছর মানে আমি কার্যকাল আজি পালন করিম বলে আমি যেটা আগবাড়ি মানে হব বলে একদম নিঘাত সত্য আমি কথা এনে শুনে থাকব